7000 দিবি থৈ দে মই সিলাই কিনে পঠিয়াই দিম কালি গুড ইভিনিং হব সন্ধিয়া কমৰেক শ্বুটিং আমাৰ সন্ধিয়া লাইফলৈ আমি বহুত বেছি পলম হৈ গ'ল তথাপিও আমি নিজৰ টাইম টেবুল অলপ মেইনটেইন কৰিম বুলি ভাবি হঠাতে আহিলোঁ অকণমান বেছি সময় নহয় হয়তো 15 মিনিট অকল 15 মিনিটকৈও বেছি নহ'ব কিন্তু মানুহ নাই চব ভাল লাগিলে যা ঐ হেৰি বেছি সময় নহ'ব অকল 15 মিনিট আৰু প্ৰথমে আমি আপোনালোকক দেখুৱাম পিয়'ৰ ডাইটছৰ আৰু ইয়াৰ দাম হ'ব আপোনাৰ 7000 লগতে ৰেডি টু ৱেৰ থাকিব গগলেত টকাই থাক তো মই এঘণ্টা লাইভ কৰিম 8টা বজালৈকে লাইভ কৰিম আজি হেক নকৰোঁ তহঁতৰ কাৰণে মই এঘণ্টা লাইভ কৰিম তাৰপিছতহে যাব পাৰি কিমান সোতৰত দিবি না সোতৰত দিলে মিলিব দি দে তেন্তে হ'ব চিলাই দিম ঐ মই আগফালে লাইভ কৰি আছোঁ আজি অকণমানহে ওলাইছিলোঁ কাপোৰ আৰু উলিয়া এঘণ্টা লাইভ কৰিম মই ইয়াৰ দাম হৈছে আপোনাৰ 7000 টকা ৰেডি টু ৱেৰ থাকিব পাৰ্চনেল স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব সিহঁতে যিমান সোনকালে যাব বুলি ভাবি মই যিমান সোনকালে কৰি দিওঁ লাইভ আৰম্ভ হোৱাৰ পাছত আকৌ সিহঁতৰ পিছফালে গৈ লেকচাৰ হৈ থাকে সিহঁতৰে যাব লাগে বুলি দেৰি হ'ব বুলি ভাবি মই অকল 10-15 যোৰ কাপোৰ ওলাইছোঁ কিন্তু নহ'ব আজি এঘণ্টাই লাইভ কৰিম চাগে মই আৰু এইখন হৈছে খুব ধুনীয়া পিয়'ৰ মিজোগালে অৰিজিনেল মিজোগালে যিটো দুফালে কঁকালত মাৰি বনোৱা ইয়াৰ দাম হৈছে আপোনাৰ 3400 টকা ৰেডি টু ৱেৰ থাকিব 3400 টকা ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া কটন নুনি মেচিং ডিজাইনৰ খুব হেভি এইযোৰা 4700 টকা ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টচৰ খুব ধুনীয়া ডাই কৰা 7800 টকা ৰেডি টু ৱেৰ থাকিব 7800 ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টচৰ হোৱাইট টচত 7800 ৰেডি টু ৱেৰ পাব 7800 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব 7800 গুড ইভিনিং বা গুড ইভিনিং আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টচৰ খুব ধুনীয়া তলতে এটা ধুনীয়াকৈ পাত্তা ঘাই লগোৱা হৈছে আকৌ ওপৰত জাকৈ ছোৱালী 7800 টকা ৰেডি টু ৱেৰ থাকিব বা মই কাপোৰকেইযোৰ পোৱা নাই টু এপ্ৰিলৰটো কবিতা গোহাঁই বাইদেউ এতিয়ালৈকে ইমান দেৰিটো নালাগে আপুনি হোৱাটছএপত আহক অনিতাহঁতক যোগাযোগ কৰক প্লিজ আপুনি এটা অডিঅ' দি থৈ দিয়ক আপোনাৰ কাপোৰ গুৱাহাটীৰ ক'ত পাম বেলতলা চাৰ্ভি বাইলেন 1 হাউচ নং 61 আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ ইয়াৰ দাম হ'ব আপোনাৰ 1650 ৰুপিজ ৰেডি টু ৱেৰ থাকিব 1650 ৰুপিজ আৰু এইযোৰ হৈছে আপোনাৰ ছামাৰ ফ্ৰেণ্ডলি 2000 ৰেডি টু ৱেৰ থাকিব 2000 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 গুড ইভিনিং আৰু এইযোৰ হৈছে মিচিং ডিজাইনত সৰু সৰুকৈ চিম্পলকৈ বনোৱা হৈছে এইযোৰ কাপোৰ 3300 টকা কটন আৰু নুনি পদ্মিনী কটন আৰু নুনি 3300 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ কাপোৰ অকল ছিংগল পিচে আছে ইয়াৰ ছেকেণ্ড পিচ নাই সেইবাবে আপোনালোকে অলপ তাৰাতাৰিকৈ বুকিং কৰিব লাগিব আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি মিচিং ডিজাইনত 3300 ৰেডি টু ৱেৰ পাব 3300 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 3300 টকা আৰু মিচিং ডিজাইনৰ যে টচৰ কাপোৰ আছিলে সেইকেইটাকো লৈ আন হ'ব দে মই এঘণ্টাই লাইভ কৰি দিওঁ লাইভ ৰেডি কৰাৰ পাছত তহঁতে কিয় হিলাহেলি হৈ থাকিব আকৌ আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টচৰ ইয়াৰ দাম হৈছে আপোনাৰ 7800 টকা ৰেডি টু ৱেৰ থাকিব 7800 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 ৰখি আছিলোঁ থেংক ইউ বাইদেউ আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টচৰ খুব ধুনীয়া 6950 ৰুপিজ ৰেডি টু ৱেৰ পাব 6950 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ একেবাৰেই নাপাহৰিব আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ নুনিটো বহুত দাম বাঢ়িলে
তথাপিও এটা দুটা হৰু হৰাকৈ দেখুৱা হৈছে বেছি ষ্টক নাই কাউণ্টেবল ষ্টক ইয়াৰ দাম হৈছে আপোনাৰ 4700 ইনটু 4500ত এযোৰ কাপোৰ ল'ব পাৰিব আৰু এযোৰ হৈছে আপোনাৰ সামাৰ ফ্ৰেণ্ডলি ইয়াৰ দাম হৈছে আপোনাৰ 1650 ৰুপিজ এযোৰ কাপোৰ সামাৰ ফ্ৰেণ্ডলি 1650 ৰুপিজ ধুনীয়া কাপোৰ ভাল পাব পিন্ধি সামাৰ ফ্ৰেণ্ডলি বিশেষকৈ সামাৰ ফ্ৰেণ্ডলি বুলি ক'লে সব সময় পিন্ধিব পৰা যায় সেইটো কাৰণে বেছিকৈ ভাল লাগে আৰু এযোৰ হৈছে পিয়'ৰ ডাইটছৰ চালেন কৰি দিম এযোৰ হৈছে পিয়'ৰ ডাইটছৰ ইয়াৰ দাম হৈছে আপোনাৰ 7300 টকা ৰেডি টু ৱেৰ পাব 7300 ৰেডি টু ৱেৰ পাব গুৱাহাটী ক'ত পাম ঠিকনাটো দিবচোন গুৱাহাটী বেলতলা চাৰ্ভি বাইলেন ওৱান হাউচ নং 61 টেষ্টা এপাৰ্টমেণ্ট আৰু এযোৰ হৈছে পিয়'ৰ টছত মিচিং ডিজাইনত খুব ধুনীয়া 10200 টকা আৰু খুব ধুনীয়াকৈ কাপোৰযোৰ হেভিকৈ বনোৱা হৈছে 10200 টকা পটিও খুব ধুনীয়াকৈ কৰা হৈছে আৰু এযোৰ হৈছে পিয়'ৰ টছৰ খুব ধুনীয়া যোৰা ইয়াতে আপোনাৰ গেৰ ডিজাইন নহয় কিন্তু নেচাৰেলি ডাই কৰা এই ডিজাইন আপোনালোকে 12200 টকাত ল'ব লাগিব কিয় ইয়াতে ডিজাইন কম যেন দেখিব কিন্তু ইয়াৰ আপোনাৰ যিটো বস্তু ডাই কৰিবলগীয়া হয় তাতে বহুত বেছি খৰচা হৈ যায় আৰু আগৰ দিনতে কি হয় ক'ৰবাৰ পৰা গছৰ পাত এটা লৈ লৈ ফ্ৰীকেই আমাৰ বাৰীত বোলে ইমানগাল বস্তু পৰি আছে অকণমান লৈয়ে যোৱা কিন্তু এতিয়া সেইটো নহয় সকলোৱে বস্তু ভালকৈ প্ৰিজাৰ্ভ কৰিবলৈ বা গছৰ পাত এডালো সৰিলেও মানে পেলাবলৈ হেৰি নহয় চবেই সাৰ হিচাপে ৰাখে সেইকাৰণে গোটেইখিনি বস্তু কিনিবলগীয়া হয় আৰু সেইকাৰণে অকণমান দামটো বেছি হৈ যায় ইয়াৰ দাম হৈছে আপোনাৰ য়েল্ল' কালাৰ খুব ধুনীয়া ব্ৰাইট কালাৰ 2000 চামাৰ ফ্ৰেণ্ডলি হিন্দী মে বাই হিন্দী মে কেলে ক'ম অসমীয়াতে ক'ম আৰু ইয়াৰ দাম হৈছে আপোনাৰ 2000 টকা পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু আমাৰ লাইভ চাই ভাল পালে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আহিলোঁ ধুনীয়া কাপোৰ চাবলৈ যোৰহাটত ক'ত পাম যোৰহাটত মণিকা বৰা বাইদেউৰ ওচৰতো পাব মণিকা বৰা বাইদেউ আজিও আহিছে বহুত ষ্টক লৈ গৈছে ল'ব পাৰিব আৰু এযোৰ হৈছে আপোনাৰ খুব ধুনীয়া 1750 টকা এইযোৰ আপোনালোকে চামাৰ ফ্ৰেণ্ডলিকৈ ব্যৱহাৰ কৰে উকা মুকা মেখেলা নাই বাইদেউ একদম নাপাবগৈ চাগে আৰু আৰু কালি গধূলি লাইফত দিয়া কাপোৰ এযোৰ বিচাৰিছিলোঁ টছৰ নাই বুলি ক'লে পিংক কালাৰ গুণা দিয়া প্লিজ এনকোৱাৰী কৰি দিয়ক ন প্লিজ হোৱাটছএপত দি থ'বচোন আৰু এযোৰ হৈছে আপোনাৰ 1750 টকা ৰেডি টু ৱেৰ থাকিব 1750 ৰুপিজ ৰেডি টু ৱেৰ থাকিব আৰু এযোৰ হৈছে খুব ধুনীয়া নুনি কটনৰ 3300 এযোৰ কাপোৰো 3300 ৰেডি টু ৱেৰ পাব মিচিং ডিজাইনত 3300 মিচিং কাপোৰ নাই নেকি মেম মিচিং কাপোৰ আছে কিয় দেখাইছোঁ নহয় আজি মিচিং কাপোৰ আমি কেতিয়া দেখাইছোঁ আজি ৰাতিপুৱা দেখাইছিলোঁ নেকি বহুত কাল যে দেখাইছিলোঁ আজি নে কালি বহুত দেখাইছোঁ 3300 ৰেডি টু ৱেৰ থাকিব অনিম বাইদেউ বিহুৰ শুভেচ্ছা জনালোঁ থেংক ইউ আৰু এইখন হৈছে আপোনাৰ দুপাত্তা হিচাপেও আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব গতিকে দুপাত্তা হিচাপেও ব্যৱহাৰ কৰিব পাৰিব আৰু মিচিং এইটো হৈছে গেৰ পতালি অকণমান টানি দিয়াচোন তলৰ হেৰিটো দেখি পাব মিচিং গেৰ পতালি ধুনীয়াকৈ পকোৱা দহি কৰি থৈ দিয়া হৈছে মিচিং গেৰ পতালি আৰু আপোনালোকে চাই যদি ভাল পাইছে তেন্তে এইযোৰ ল'ব এইখন ল'ব পাৰিব ষ্টলকৈ ব্যৱহাৰ কৰিব পাৰিব মেথনীজনে পিন্ধে মেথনীকৈও ব্যৱহাৰ কৰিব পাৰিব 3600 আৰু এযোৰ হৈছে আপোনাৰ টচ আৰু মুগাৰ এযোৰ কিন্তু আপোনালোকে কনফিউজ নহ'ব আমাৰ এতিয়া বনোৱা নহয় বহুত দিনতে বনাইছিলোঁ কিন্তু কোনোবা টচৰ কাপোৰৰ লগত সোমাই আছিলে আজি সিহঁতে বহুত দিনৰ মূৰত কাপোৰ জাপোংতে আজি ওলালে তাৰপৰা এতিয়া সেইকাৰণে আপোনালোকক ডিছপ্লে কৰিছোঁ আমি টচ আৰু মুগা কাপোৰ একেবাৰে বনোৱা নাই ইয়াৰ দাম হৈছে আপোনাৰ 19500 টকা আৰু এযোৰ হৈছে আপোনাৰ পিয়'ৰ টচৰ শেৱালি ফুলৰ কাকলি শেৱালি ফুলৰ ডিজাইন 7500 টকা ৰেডি টু ৱেৰ থাকিব 7500 টকা আপোনালোকে যদি লাইভ চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব শ্বেয়াৰ 7500 টকা আৰু এযোৰ হৈছে পিয়'ৰ টচৰ খুব ধুনীয়া 7300 টকা এযোৰ ঐ মেনকা অ কিমান হুলস্থুল কৰি থাকে তহঁতে বাইদেউ পে' কৰি বাইদেউ পে' কৰিলেনে অ' মই সেইটো সোধাই নাই বাইদেউ ঐ অথনি যে ভিডিঅ' কল কৰি কাপোৰ লৈছিলে পে' কৰিলে নে নাই পইচা দিলে নে নাই অঁ পে'মেণ্ট কৰিলে বোলে মণিকা বাইদেউ আপুনি দি দিব মই পাহৰি আছোঁ আপোনাক ক'ম বুলি কৈ আপুনি গৈ পালেনে বাৰু মণিকা বাইদেউ আৰু এযোৰ হৈছে খুব ধুনীয়া একেবাৰে হেণ্ডৱৰ্ক কৰা পিয়'ৰ টচৰ ইয়াৰ দামটো অলপ বেছি হ'ব 8000 টকা হ'ব ভাল লাগিল হিন্দীত কেলে ক'ম বুলি কোৱাৰ বাবে সঁচাই বাইদেউ বহুত ভাল লাগিল ধন্যবাদ থেংক ইউ ন হিন্দীত কেলে ক'ম আমাৰ অসমৰ মানুহে সকলো চব ভাষাই জানে
আমাৰ অসমৰ মানুহে নাজনা একোৱে নাই ক'ব গ'লে হিন্দী অসমীয়া ইংলিছ বেংগলী সব জানে কিন্তু বেলেগৰ মানে কোনো কেতিয়াও শিকিবলৈ চেষ্টা নকৰে সেইকাৰণে যিটো আমাৰ মাতৃভাষা সেইটোকে কওঁ হিন্দী ক'ব নাজানো আৰু মই মণিকা বৰা বাইদেউক যোৰহাটত পাব আৰু এযোৰ আছে কাটন চিল্কৰ চামাৰ ফ্ৰেণ্ডলি ডেইলি ইউজত 1350 টকা 14 তাৰিখে অৰ্ডাৰ কৰা নুনি কটন কাপোৰযোৰ অলপ আগতে পালোঁ বহুত ধুনীয়া কাপোৰবোৰ থেংক ইউ বাইদেউ আৰু এযোৰ হৈছে আপোনাৰ চামাৰ ফ্ৰেণ্ডলি এইযোৰ কিন্তু ভাল পাব ইয়াৰ দাম হৈছে আপোনাৰ 1800 আৰু মেখেলাখন অলপ বেছিকৈ ৱৰ্ক কৰি দিয়া আছে 1800 এযোৰ কাপোৰ 1800ত এযোৰ কাপোৰ ল'ব পাৰিব যদি লাইভ চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব সেইবোৰ তাঁতশালত বোৱা নাই মিচিং কাপোৰ দেখাব মিচিং কাপোৰ দেখুৱালোঁ নহয় আপোনাৰ যদি অসুবিধা হৈছে আপুনি নাচাব আৰু এইযোৰ হৈছে পিয়'ৰ ডাইটছৰ ইয়াৰ দাম হৈছে আপোনাৰ 7300 ৰেডি টু ৱেৰ থাকিব 7300 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ খুব ধুনীয়া হেভি 7800 ৰেডি টু ৱেৰ থাকিব 7800 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব 7800 আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে চাকিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ খুব ধুনীয়া ডবোৱা মৰাযোৰা 7100 টকা ৰেডি টু ৱেৰ থাকিব 7100 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1350 টকা এইযোৰ কাপোৰ আপোনালোকে ৰেডি টু ৱেৰ পাব 1350 টকা ৰেডি টু ৱেৰ পাব গুড ইভিনিং বা আপোনাৰ কাপোৰবোৰ বৰ ধুনীয়া থেংক ইউ ভেৰি নাইচ বা থেংক ইউ আৰু এইযোৰ হৈছে আপোনাৰ চামাৰ ফ্ৰেণ্ডলি 1350 টকা 1350 টকা যোৰহাটত ক'ত পাম যোৰহাটৰ কটকী পুখুৰী মৃণালিনী ফেশ্বন পইণ্ট ইণ্ডিয়ান অইলৰ অপজিটত মণিকা বৰা বাইদেউ তাতো যথেষ্ট ষ্টক আছে ল'ব পাৰিব আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টছৰ খুব ধুনীয়া খুব বুটাও খুব ঘনকৈ কৰা হৈছে 7800 টকা ৰেডি টু ৱেৰ পাব 7800 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইখন হৈছে আপোনাৰ পিয়'ৰ নুনি চাদৰ মেখেলা হ'ব টছৰ আৰু ইয়াৰ দাম হৈছে আপোনাৰ 6200 টকা গুড ইভিনিং মেম গুড ইভিনিং পিয়'ৰ নুনি চাদৰ টছৰ মেখেলা ইয়াৰ দাম হ'ব আপোনাৰ 6200 টকা ব্লাউজ পিছো হ'ব হেৰি টছৰে খুব ধুনীয়া 6200 টকা কটন নুনি গেৰ ডিজাইন পিংক প্ৰিণ্টছ নাই বাইদেউ আৰু এইযোৰ হৈছে পিয়'ৰ নুনি ইয়াৰ দাম হৈছে আপোনাৰ 4500 টকা ৰেডি থাকিব 4500 টকা ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 বা মোৰ ৱাৰ্ড্ৰপ কাংকান হৈ গৈছে চব থেংক ইউ বহুত ধুনীয়া কাপোৰবোৰ আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ নুনিত টছ বোৱা হৈছে ডাই কৰা ইয়াৰ দাম হ'ব আপোনাৰ 6200 টকা পিয়'ৰ নুনিত টচ বানি দিয়া হৈছে 6200 টকা ৰেডি টু ৱেৰ থাকিব আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টছৰ 7500 টকা ৰেডি টু ৱেৰ থাকিব 7500 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 বা চাদৰখন আকৌ পঠোৱাৰ কাৰণে থেংক ইউ আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ খুব ধুনীয়া 7800 টকা ৰেডি টু ৱেৰ থাকিব 7800 টকা ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ এইযোৰ খুব ধুনীয়া ইয়াতে দুগদুগী আছে তলতে মাদুলি আছে মাদুলি আৰু এনেকৈ মই জোনবিৰি বুলি কয় নেকি তলত সেই থকাটো মই পাহৰিছোঁ নামটো ৰ'ব ইয়াৰ দাম হৈছে আপোনাৰ 8700 খুব ধুনীয়া ইয়াৰ প্ৰতিকেইটাও কিন্তু গোটেই এটা এটা দুগদুগী কৰি দিয়া হৈছে 8700 মোৰ টাইটচ কাপোৰ এযোৰ চাইড পাৰি এটা কম আছে আপোনাৰ তাৰপৰা অনা আছিল কি কৰিম হোৱাটছএপত কল কৰিছোঁ ধৰা নাই ৰ'ব হোৱাটছএপ ভিডিঅ' কলটো ধৰা নাই এতিয়া ধৰিব আপুনি মেছেজ এটা দি থৈ দিয়ক আৰু কাপোৰযোৰ দি থৈ দিয়ক বাইদেউ মোৰ মেখেলাখন যে বেলেগ কোনযোৰ বাৰু একো নহয় তুমি হেৰি কৰা আমি মিলাই দিম নহয় ইয়াৰ দাম হৈছে আপোনাৰ 4500 ৰেডি টু ৱেৰ থাকিব একো নহয় তুমি হোৱাটছএপত হেপি ফটো দি থৈ দিবা একো নহয় সেইটো চিন্তা কৰিব নালাগে আৰু এইযোৰ হৈছে পিয়'ৰ নুনি 4700 ৰেডি টু ৱেৰ থাকিব 4700 ৰেডি টু ৱেৰ থাকিব ডাই কৰা আৰু লাইভ চাই যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ হোৱাইট এৰি ফুলত শেৱালি ফুলৰ ডিজাইন আৰু কাপোৰযোৰ খুব ছফ্ট কালাৰ ভাল লগা 7500
আৰু এজু হৈছে পিয়টছৰ জাকৈ ছোৱালী আৰু প্ৰতিটো এটা এটা জাকৈ ছোৱালী আছে গুৱাহাটী ক'ত পোৱা যাব গুৱাহাটী বেলতলা চাৰ্ভি বাইলেন ওৱান হাউচ নং 61 ইয়াৰ দাম হৈছে আপোনাৰ 7300 ৰেডি টু ৱেৰ থাকিব 7300 ৰেডি টু ৱেৰ পাব আৰু এজু হৈছে পিয়টছৰ খুব ধুনীয়া 7300 ৰেডি টু ৱেৰ পাব দেখা দেখা 7300 ৰেডি টু ৱেৰ থাকিব ৰেডি টু ৱেৰ পাব আচলতে পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাৰিব মাৰ্চ 30 তাৰিখে টছ দুযোৰ কাপোৰ আৰু ৰিহা দুখন পে'মেণ্ট কৰিছিলোঁ কিন্তু এযোৰ টছৰ কাপোৰ পালোঁ বাকী এতিয়াও পোৱা নাই বাইদেউ মাৰ্চ 30 কল্পনা বাইদেউ প্লিজ আপুনি হোৱাটছএপত আহকচোন এতিয়া আহকচোন অনিতাই চাই আছে আপুনি 7002708933 এই নম্বৰত যোগাযোগ কৰকচোন প্লিজ এযোৰ হৈছে পিয়ৰ নুনি 4700 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এযোৰ হৈছে খুব ধুনীয়া মাল্টি কালাৰ পিয়ৰ টছ ইয়াত মুগাত বনালে দিয়া ডিজাইনটো চাইছেনে চাম বাইদেউ অনিতাই লৈ আছে যে মই ৰাতি গৈ ঘৰত গৈ মেছেজবোৰ চামগৈ অনিতাই এতিয়া চাই আছে গোটেইখিনি ইয়াৰ দাম হৈছে আপোনাৰ 7500 টকা ৰেডি টু ৱেৰ পাব 7500 টকা ৰেডি টু ৱেৰ থাকিব আৰু এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা 3950 টকা ৰেডি টু ৱেৰ পাব মই লোৱা কাপোৰ দুযোৰ ধুনীয়া ভাল পাইছে চবেই চাই থেংক ইউ তেজপুৰত আপোনালোকে আমাৰ ইয়াৰ পৰাই ল'ব লাগিব ল'ব পাৰিব আৰু এযোৰ হৈছে আপোনাৰ কটন নুনি 2450 ৰেডি টু ৱেৰ থাকিব অঁ বা এইবাৰ বিহু মেলাত ষ্টল লৈছিলোঁ আপোনাৰ পৰা লোৱা প্ৰায়খিনি কাপোৰে ওলাই গ'ল থেংক ইউ বহুত বহুত ধন্যবাদ ইয়াৰ দাম হৈছে আপোনাৰ 2450 আৰু এযোৰ হৈছে আপোনাৰ কটন নুনি 2450 ৰেডি টু ৱেৰ থাকিব 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক বাৰু মাল্টি কালাৰটো ভাল লাগিছে 2450 ৰঙা মেখেলা পামনে নজনালে ৰঙা মেখেলা নাই বাইদেউ বাইদেউ হোৱাটছএপত মেছেজ দিছোঁ চাবচোন চাব যাব আৰু এইযোৰ হৈছে 10 পইচা ডিজাইনত খুব ধুনীয়া কালাৰ কম্বিনেশ্যনৰ সৈতে কিন্তু খুব ভাল লাগিছে প্ৰতিটো আপোনাৰ ব্লেকত কৰা আছে 8700 আৰু বহুত ধুনীয়া লাগিছে ন কাপোৰযোৰ 8700 কিছুমান বস্তু বিহুত দেখাম বুলি কোৱা নেদেখুৱা দেখুৱাই নহ'লগৈ 8700 আৰু এযোৰ হৈছে পিয়'ৰ টছৰ চিম্পুলত 7300 ৰেডি টু ৱেৰ পাব বাইদেউ অঁ 7300 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এযোৰ হৈছে আপোনাৰ কটন নুনি এনেকুৱা কটন কেঁচা পাটতো কেইটামান আছিলে কিন্তু এযোৰ হৈছে আপোনাৰ কটন নুনি কিন্তু ইয়াৰ দাম পৰিব আপোনাৰ 2550 টকা ৰেডি টু ৱেৰ থাকিব ৰেড কালাৰ মিভু গালক বিচাৰিলে পোৱা নাপাওঁ মই আছে বাইদেউ বিচৰাই নাই এইবোৰ হা বিচৰাই নাই একেবাৰে মিভু গালকৰবোৰ টোপোলা মাৰি মাৰি ক'ত থৈছে এতিয়া চাগে আৰু দুদিনমান লাগিব বস্তুবোৰ আকৌ চিজেল কৰিবলৈ সেই বিহুতে কাপোৰ ক'ত ক'ত ভৰাই ভৰাই থোৱা আছে ওলোৱাই নাই আৰু এযোৰ হৈছে খুব ধুনীয়া ইয়াৰ দাম হৈছে আপোনাৰ 1950 ৰুপিজ 1900 ৰেডি টু ৱেৰ থাকিব 1900 আৰু এযোৰ হৈছে কটন নুনি ইয়াৰ ব্লাউজ পিচ হেভি ইয়াৰ দাম হৈছে 2450 টকা ব্লাউজ পিচ হেভি আৰু কোনোবাই যদি এইযোৰ কাপোৰ অৰ্ডাৰ কৰিছিলে আগতে চাব চিও দি একেবাৰে বন্ধ হৈ গ'ল আৰু এযোৰ হৈছে কটন নুনি 2450 কটন নুনি গুড ইভিনিং বা বৰষুণ দি আছে পিছত দিয়াৰ বাবে লাইভ মোবাইল চাৰ্জ নাই অঁ মিচিংযোৰা কেইযোৰমান দেখুৱালোঁ বাইদেউ কটন নুনি ধুলে বেয়া হয় নেকি বেছি জোৰ জোৰকৈ ধুবলৈ নালাগে আৰু অকণমান মৰম কৰি ধুব লাগিব আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি 2450 ৰেডি টু ৱেৰ পাব পাত নহ'ব এতিয়া 2450 আৰু এযোৰ হৈছে পিয়'ৰ টছৰ খুব ধুনীয়া মাল্টি কালাৰত 8900 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব ডিফুট পাব কিন্তু অকণমান দেৰি হয় 8900 ব্লাউজ পিচ হেভি খুব ধুনীয়া পটিও চাওক আপ টু ডেট ধুনীয়া কাপোৰ আপোনাৰ কটন অনিবোৰ ইউনিক থেংক ইউ আৰু এযোৰ হৈছে পিয়'ৰ টছৰ ডাই কৰা খুব ধুনীয়া আৰু পটি কেনেকুৱা এটা এটাকৈ খুব ধুনীয়াকৈ কৰা হৈছে আপোনালোকে চাব পাৰিব ইয়াৰ দাম হৈছে 8900 ব্লাউজ পিচটো দেখাই দিবা না প্লিজ ব্লাউজ পিচো গোটেইখিনিতে বুটা থাকিব 8900 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আৰু এযোৰ হৈছে আপোনাৰ কটন নুনি 2450 ৰেডি টু ৱেৰ পাব 2450 ৰেডি টু ৱেৰ পাব আপোনাৰ এযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব 2450 ৰেডি টু ৱেৰ থাকিব
2450 ready to wear থাকিবো 2450 ready to wear পাবো পিওর টসর মেখলা আর পিওর টসর রিহা হে কলাটো দেখাই দে হ্যাঁ বা আপনার কাপড় ইমানে ধুনিয়া সাবলন থ্যাংক ইউ আর আমার আজির সন্ধ্যা লাইফ আমি ইয়াতে সামৰিছোঁ এঘণ্টা আটালৈকে দেখাম বুলি ভাবিছিলোঁ নাই কিন্তু সিহঁতক মোক কেতিয়াবা বিয়া জোৰ খং উঠে কি ক'ব উপায় নাই তথাপিও মিলাবলগীয়া হয় আৰু সন্ধিয়া লাইফ ইয়াতে সামৰিলোঁ কিয়নো সাতটা হোৱাৰ লগে লগে আমাৰো যাবলৈ হৈ যায় তথাপিও তাৰ মাজতে অকণমান মিলাবলগীয়া হৈছে আজি শুভৰাত্রি সকলোৱে ভালে থাকক আকৌ লগ পাম বা ৰিপ্লাই নকৰিলে যে কি আছিলে বাৰু ৰিপ্লাই কৰিবলৈ পাহৰিলোঁ নহয় কিটো বা কিবা সুধিছিলে মই নপঢ়িলোঁ চাগে বেয়া নাপাবা দেই।